সাগৰ দেখিছা কবি দেৱকান্ত বৰুৱা। সাগৰ দেখিছা দেখা নাই কেতিয়াও, ময়ো দেখা নাই, শুনিছো তথাপি নীলি হলিৰ ৰাখি বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত বিয়পি। মোৰ এই অন্তৰখনি সাগৰৰ দৰে নীলা বেদনা দেখা নাই তুমি। উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ্যধৌ তোমাৰ স্মৃতি সীমাচুচি। শুনা নাই মোৰ সাগৰত তুমি, শুনা নাই ধুমুহাৰ উতলা সংকেত, বুজা নাই অনুভৱ কৰা নাই ফুলনি বসন্তৰ কোমল ইংগিত। দেখিছাতো ৰামধেনু বাৰিষাৰ ডাৱৰৰ পোহৰৰ মোহত গৌৰৱ, প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত দেখিছানে ৰঙৰ উৎসৱ। মাছ নিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া ভঙা মাত। ভাবিছানে এটি বাৰু পক্ষীৰ ডিঙিত কাটে মানুহৰ বুকুৰ সম্মান। মই জানো তুমি কিন্তু জানা হেৰা মোৰ হিয়াহীন প্ৰিয়া। তুমি জানা মাথো তুমি মই তুমিতো নাজানা হাই কিয় বাৰু, কিয় আমি গাঁঠো জয় পৰাৰ মালতীৰে জয়ৰ গৌৰৱ মালা। মিলনৰ কাৰেং সোণালী সাজু কিয় পৃথিৱীৰ দুখৰ বোকাৰে আমি হৃদয়ৰ ৰঙা তেজধালি। প্ৰতিমা পখালো চৰণ কিয় তুমি নুবুজিবা সখী কিনো বেদনাত। ষষ্ঠীক প্ৰতিষ্ঠা কৰা দেৱীক বিসৰ্জো আমি বিজয়াৰ বিফল সন্ধ্যাত। সন্ধিয়া আহিছে নামি থকেৰা নালাগে জ্বলাব চাকি দুটি নয়নৰ সহজ প্ৰভাৰে আজি নাহিবা তিমিৰ তুমি অন্ধকাৰ মোৰ জগতৰ। ধন্যবাদ।